News 18 digital page or homo dorhokole swagatom aru moi bortoman Aizawl Saharot asu pua pray 8ta bajibo hoise Aizawl Sahar khon juakali rati hekhati loike har pai asil aru aji pua Aizawl borokhun mur ei 5 dinia Aizawl bhromonot mane Aizawl le moi news coverage or har somoy konot ya prothom din moi borokhun onubhov korisu aru borokhun diar loge loge gorom komise aru heat bahise jacket pinibologia hoise kinkinia borokhun hoye ase aru Aizawl rajniti je ek onisota asile je kundole sangha goristota pabo ba MNF prodarkhon kenikwa hobo ZPM or utthan hobone na hoy logote exit pole kwa khini pholiabone nai sei khiniru ur porise sobi ekebare sposto jodio mur pisphal rakhakhon etiao meghasonno heya kintu আইজলৰ ৰাজনীতিৰ আকাশৰ এতিয়া একেবাৰে স্পষ্ট ZPM from democratic people's movement zoram people's movement Lalduhoma প্ৰাক্তন IPSP খয়া অৱসৰপ্ৰাপ্ত IPSB খয়া তেখেতৰ দলে চৰকাৰ গঠন কৰিব আৰু আজি দুপৰীয়াৰ ভাগত ৰাজ্যপালৰ ওচৰত সেই দাবী কৰিবলৈ যাব আৰু হয়তো আগন্তুক 4-5 দিনত নতুন সৰকাৰখনে শপথ লব ZPM ৰ সৰকাৰ 27 খন আসন পাইছে আৰু 2018 পৰা 2023 লৈকে থকা MNF সৰকাৰখন মিজো ন্যাশনাল ফ্ৰন্টৰ সৰকাৰখন জৰাম ভাঙাৰ সৰকাৰখনে কেৱল মাত্ৰ 10 খন আসন 26 খন 2018 10 খন লৈ হ্ৰাস পাইছে আৰু বহুতে আইজল চহৰৰ মই আইজল চহৰত আজি ৰাতিপুৱা প্ৰায় 2.5 ঘণ্টা মৰ্নিং ৱাক কৰি আহিছো যাকে পাইছিল দিছিল তো সকলোৱে কৈছে যে এটো বাঞ্ছনীয় আছিল দিছ ওয়াজ এক্সপেক্টেড আমি এনেকুৱা এটাই পৰিণাম বা ফলাফল আশা কৰিছিল কংগ্ৰেছৰ প্ৰদৰ্শন একেবাৰে খুচনীয় 2018ত 5 খন আসন পাইছিল আৰু এইবাৰ এখন আসন ৰাহুল গান্ধী আহিছিল আইজল চহৰলৈ ইয়াত আহি যি আপোনাৰ जी टैक्सी स्कूटर उठी आइजल शहर फुरिसिले जे आइजलर जी स्थानीय लोक हे हकलर লগত वार्तालाप কৰিছিলে তাৰ কিন্তু সুপৰিণাম ৰিজাল্টৰ দিনা ফলাফলৰ দিনা দেখা নগ'ল কাৰণ বহু হ'ব পাৰে এটা কাৰণ এও হ'ব পাৰে যে কংগ্ৰেছৰ ওপৰত মানুহৰ ইয়াৰ ৰাইজৰ বিশ্বাস যি কংগ্ৰেছে ইয়াত 5 বাৰকৈ শাসন কৰিছিলে Lanthan Haula 5 barer मुख्यमंत्री সেই কংগ্ৰেছৰ ওপৰত মানুহৰ আৰু বিশ্বাস নাই এতিয়া হল জোৰাম পিপল মুভমেন্ট বা ZPM Lalduhomaৰ ঘৰত কালি প্ৰায় 12টা এটামান বজালৈকে ফুটি আনন্দ চলিয়ে আছিল ঘৰৰ পৰিবাৰৰ লোক খুব আনন্দিত তেখেতক কৈছে যে বিগত 40 বছৰ খুব কষ্ট কৰিছে খুব ত্যাগ কৰিছে পৰিশ্ৰম কৰিছে আৰু সেই ত্যাগ পৰিশ্ৰমৰ ফল মানুহে কিয় MNF ৰ ওচৰলৈ নগল বা ZPM ক বিচাৰিলে 2018 তে সেই এটা আভাস পোৱা গৈছিল যেতিয়া হঠাতে আবিৰ্ভাৱ হোৱা ZPM এ 8 খন কৈ আসন পাইছিল আৰু কংগ্ৰেছ থাৰ্ড পজিশনত 5 খন আসন পাইছিল তাৰ আগৰবাৰ কিন্তু কংগ্ৰেছৰ চৰকাৰ আছিল এটা কথাটো হ'ল ৰাইজৰ মতে MNF সৰকাৰখন দুৰ্নীতিগ্ৰস্ত MNF সৰকাৰখনে ৰাজ্যখনৰ উন্নতি কৰা নাই ৰাইজৰ উন্নতিৰ বাবে অহা টকা সেই উন্নতিৰ কাৰ্যত খটুৱা নাই প্ৰতিশ্ৰুতি যি দিছিল 2018 ত সেই প্ৰতিশ্ৰুতিৰ মতে কাম কৰা নাই সেই প্ৰতিশ্ৰুতি এটাও খটুৱা নাই কিন্তু জৰাম থাংগাই তাৰ বিপৰীতে কালি বলে যে নহয় কোভিড-19 মানে 2018 সৰকাৰ লৈ আহিছে 19 ত কোভিড হৈছে আৰু 19 ৰ পৰা আপোনাৰ 21 লৈকে কোভিডেই থাকিল তাৰ পিছত 22 তেজ কাম কৰিবলৈ সময় নাপালে যিখিনি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিখিনি কৰি দেখুৱাবলৈ সময় নাপালে ৰাইজে ফুল কৰিছে আৰু লগতে কৈছে এন্টি ইনকামবেন্সি বা প্ৰতিষ্ঠান বিৰোধী যেৰা ঢৌ সেই ঢৌ চৰকাৰখনৰ বিপক্ষে কাম কৰিছে এতিয়া নতুন চৰকাৰখন গঠন হ'ব ZPM ৰ চৰকাৰ Lalduhoma মুখ্যমন্ত্ৰী হ'ব ৰাইজৰ বহু আশা Lalduhomaৰ পৰা দিল্লীত যেনেকৈ আপ হঠাৎ আহি আপৰ উত্থান হৈছিল তেনেকুৱাকৈ কিন্তু Lalduhomaৰ দলো এটা আঞ্চলিক দল আৰু এইবাৰ আপুনি যি প্ৰাৰ্থীসকল প্ৰাৰ্থী জিকি আহিছে সেই সকল যদি আপুনি মন কৰে তেতিয়া হলে দুগৰাকীকৈ ফুটবল এগৰাকী ভাৰতৰ ফুটবল তাৰকা জেজে আনগৰাকী ফুটবল পৰিচালনা কৰে আৰু ভাৰতীয় ফুটবল ৰাজ্যিক ফুটবল আৰু এশিয়া মহাদেশৰ যি ফুটবল ফেডাৰেচন সেই ফুটবল ফেডাৰেচনত তেখেত গুৰুতৰ দায়িত্বত আছে তেৰ নাম হ'ল তেতে হামাৰ আপুনি ইয়াত ডক্টৰ কেজন মানুহ আছে তাৰ পিছত আপোনাৰ ইয়াত ৰেডিঅ' আৰু অল ইণ্ডিয়া ৰেডিঅ' দূৰদৰ্শন এনেকুৱা বহু প্ৰতিষ্ঠানত কাম কৰা সাংবাদিকো আছে যুৱ নেতা আছে আৰু বৃদ্ধ নেতা যিজন নেতাই আপোনাৰ জোৰামথংগাক হৰুৱাইছিল তেনেকুৱা নেতাও আছে তেখেতে মই জোৰামথংগাত যিগৰাকী ব্যক্তিয়ে আইজল ইষ্ট ওৱান তাৰ সেই সমষ্টিৰ পৰা হৰুৱাইছিলে তেখেতক যেতিয়া সুধিলোঁ তেখেতে কৈছে যে মই প্ৰতিটা ঘৰত গৈছিলোঁ প্ৰতিজন মানুহক লগ কৰিছিলোঁ প্ৰতিজন মানুহৰ মনৰ কথা বুজিছিলোঁ আৰু সেই মনৰ কথা বুজি মোৰ যি পলিটিকেল ৰণকৌশল সেই ৰণকৌশল প্ৰস্তুত কৰিছিলোঁ আৰু সেই ৰণকৌশল মতেই আগুৱাই গৈছিলোঁ মই মেন টু মেন কণ্টেক্ট কৰিছিলোঁ হাউচ ড'ৰ টু ড'ৰ ভিজিট কৰিছিলোঁ হাউচ টু হাউচ ভিজিট কৰিছিলোঁ আৰু সেইটোৱে ক'ৰবাত নে ক'ৰবাত তেখেতৰ পক্ষে কাম কৰিছে এতিয়া লালদহোমা তেখেতেও কৈছে যে চব মই ৰাজ্যৰ যি আৰ্থিক স্থিতি মই বিগত ৪-৫ বছৰ সেয়া ভালকৈ অধ্যয়ন কৰিছোঁ আৰু মই গম পাইছোঁ যে চৰকাৰখন দুৰ্নীতিগ্ৰস্ত আৰু সেইবাবে তেখেতে চি বি আই যি অনুসন্ধান এজেঞ্চি সেই চি বি আই আৰু চি আই ডিক চি আই ডিক আপোনাৰ একেবাৰে ব্লেংকেট পাৰ্মিশ্যন দিছে যে ৰাজ্যত যদি কিবা তেখেতসকলে অনুসন্ধান কৰিবলগীয়া হয় ইনভেষ্টিগেশ্যন কৰিবলগীয়া হয় তেতিয়াহ'লে মুকলিকৈ কৰিব লাগে সেইবাবে মুখ্যমন্ত্ৰীগৰাকীক বা সেই চৰকাৰখনক বৰ বেছিকৈ সুধাসুধি কৰি থাকিব নালাগে প্ৰত্যেকটো ইনভেষ্টিগেশ্যনৰ কাৰণে আচলতে চি আই ডিয়ে ৰাজ্য চৰকাৰখনৰ পাৰ্মিশ্যন ল'ব লাগে আৰু সেই তেনেকুৱাকৈ এনেকুৱা কোনো পাৰ্মিশ্যনৰ এতিয়া প্ৰয়োজন নাই তেখেতে স্বীকাৰ কৰিছে যে প্ৰত্যেকটা বিভাগত প্ৰত্যেকটা বিত্তীয় যি লেনদেন আছে তাত কিন্তু বহুত খেলি মেলি আছে তেখেতে কৈছে যে যি টেণ্ডাৰ প্ৰক্ৰিয়া কামৰ বাবে সেই টেণ্ডাৰ প্ৰক্ৰিয়াটো বহুত সাল সলনি তেখেতে কৰিব লগতে আদা হালধি ঝাৰু ইয়াত ঝাৰু বৰ বেছিকৈ পোৱা যায় ঝাৰু আৰু ইয়াত যি থলুৱাভাৱে উৎপাদিত সামগ্ৰী আছে তাৰ এক মিনিমাম ছাপোৰ্ট প্ৰাইচ ধাৰ্য কৰিব যাতে ইয়াৰ কৃষকসকলে তাৰ লাভ পায় সেই দুটা তেখেতে কৰিম বুলি কৈছে লগতে তেখেতে এটা গুৰুতৰ কথা কৈছে যে অসম আৰু মিজোৰামৰ সীমাৰ যি এটা সমস্যা ইমান দিনে চলি আছে বা সেই এটা ষ্টেটাছ কোট আছে সেইটো কৈছে যে এইটো এটা ৰাজনৈতিক সমস্যা তেখেত লালদহোমা লালদহোমা আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সন্মুখীকৈ বহিব লাগিব আৰু সেই সময়তে সেই গোটেই সমস্যাটোৰ সমাধান কৰিব লাগিব তেখেতে এইটো স্বীকাৰ কৰিছে যে ইমান দিনে যি হোৱা নাছিলে সেইখিনি খুব সোনকালে আৰম্ভ কৰিব লাগিব আৰু সুনিশ্চিত কৰিব লাগিব যে তাৰ এটা ডেফিনিটিভ এণ্ড ডিষ্টিংটিভ এণ্ড হয় বা সমাধান হয় সেই সমাধানৰ বাবে খুব সোনকালে অচিৰে তেখেতে কাম কৰা আৰম্ভ কৰিব দ্বিতীয়টো কথা হ'ল যে মণিপুৰৰ পৰা ইণ্টাৰনেলি ডিছপ্লেচ বা মণিপুৰৰ পৰা যি কুকিজো লোকসকল ইয়ালৈ ওলাই আহিছিলে ইয়াত আহি তেখেতসকলে আশ্ৰয় শিবিৰত আছে সেইসকলৰ কি হ'ব তো তেখেতে কৈছে যে ব্লাড ইজ থিকাৰ দেন ৱাটাৰ আৰু যিহেতু তেখেতসকলৰ লগত তেজৰ সম্বন্ধ চ' সেইবাবে তেখেতসকলে এই লোকসকলক আকৌ উভতাই তেনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন কৰিবলৈ পঠিয়াই দিব নোৱাৰে ৰাজ্য চৰকাৰে সেয়া উচিত ব্যৱস্থা ল'ব সেইসকল লোকৰ সৈতে তেখেত আছে ৰাজ্যখনত এতিয়ালৈকে কিন্তু জোৰামথাংগাৰ দিনত এই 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 যি ৰেফিউজি বা শৰণাৰ্থীৰ যি সমস্যা আছে সেই শৰণাৰ্থীসকলৰ বাবে ৩৫০ কোটি টকা খৰচ কৰিছে যদিও কাকো আৰ্থিক সাহায্য দিয়া নাই কিন্তু সা সুবিধা যিখিনি দিবলগীয়া হৈছে সেইবাবে ৩৫০ কোটি টকা খৰচ কৰিবলগীয়া হৈছে আৰু কেতিয়াবা ইয়াৰ যি যুৱ সমাজ আছে তেখেতসকলে কয় যে এই টকাটো আচলতে আমাৰ টকা তাত খৰচ কৰিবলগীয়া হৈছে কিন্তু তেখেতসকলৰ সমস্যা তেখেতসকলৰ এই বৰ্তমানৰ পৰিস্থিতিৰ লগত কিন্তু মিজোৰামৰ সকলো লোক চৰকাৰখনো আৰু ইয়াৰ স্থানীয় ৰাইজো কিন্তু সেইসকলৰ লগতে থিয় হৈ আছে এতিয়া কথাটো হ'ল এই চৰকাৰখনৰ পৰা কি আশা কৰিব পাৰি খুব সোনকালে প্ৰথম তিনিটা কি কাম এই চৰকাৰখনে কৰিব প্ৰথম কথা হ'ল চৰকাৰখনে যি বাজেট সেই বাজেটখন সলনি কৰিম বুলি কৈছে দ্বিতীয় কথা হ'ল যে মিনিমাম ছাপোৰ্ট প্ৰাইচ কৃষকসকলৰ বাবে সেয়া দিম বুলি কৈছে আৰু দুৰ্নীতিৰ বাবে ইনভেষ্টিগেশ্যন আৰম্ভ কৰিম স্থানীয় লোকৰ আজি ৰাতিপুৱা পুৱাই সকলোৰ মাজত এই চৰ্চা আৰু সকলো আশাবাদী যে আগন্তুক দিন ভাল হ'ব ফৰকাল হ'ব ৰাজ্যবাসীৰ বাবে উন্নতিৰ সময় হ'ব নতুন অপৰচুনিটিজৰ এক পাঠ মুকলি হ'ব বা প্ৰশস্ত হ'ব কমিউনিকেশ্যন ভাল হ'ব আৰু সেই আশাৰে তেখেতসকলে ভোট দিছে আৰু এতিয়া তেখেতসকল আশাৰে বাট চাই আছে সেই যিখিনি আশা তেখেতসকলৰ আছে সেই আশাসকল সমূহ যেন সম্পূৰ্ণ হয় বা পূৰ্ণ হয়